প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওৰ জৰিয়তে আমি অনুশীলনী 2.2 দিয়া 3 নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিম। আগৰ ভিডিওত আমি 2 নম্বৰ প্ৰশ্নলৈ সমাধান কৰিছোঁ, তোমালোকে যদি চোৱা নাই সেই ভিডিওবোৰ চাই ল'বা। 3 নম্বৰ প্ৰশ্ন দিছে দ্বিঘাত বহুপদবোৰ নিৰ্ণয় কৰা যাৰ শূন্যকেইটা তলত দিয়া ধৰণৰ। আমাক এই প্ৰশ্নটোতো দ্বিঘাত বহুপদ নিৰ্ণয় কৰিব দিছে। আমি 2 নম্বৰ প্ৰশ্নত যিটো সূত্ৰ ব্যৱহাৰ কৰিছিলোঁ সেই সূত্ৰটো ব্যৱহাৰ কৰি ইয়াতে আমি দ্বিঘাত বহুপদ উলিয়াই ল'ম। কিন্তু এই প্ৰশ্নটোত আমাক শূন্যকেইটা দিয়া আছে। শূন্যকেইটা দিয়া আছে মানে আমাক আলফা আৰু বিটা দিয়া আছে। 2 নম্বৰ প্ৰশ্নত আমাক শূন্যবোৰৰ সমষ্টি আৰু শূন্যবোৰৰ গুণফল দিয়া আছিলে, ইয়াতে কিন্তু অকল শূন্য দিয়া আছে। ইয়াতে আমি শূন্য দুটাৰ সমষ্টি আৰু গুণফল উলিয়াই ল'ব লাগিব, মানে আলফা প্লাছ বিটা আৰু আলফা পূৰণ বিটা এই দুটা আমি উলিয়াই ল'ব লাগিব। তাৰপিছতহে আমি সেই সূত্ৰটোত বহুৱাই দিলে আমি দ্বিঘাত বহুপদবোৰ পাম। এতিয়া 3 এক নম্বৰ প্ৰশ্ন, -4 আৰু 3/2। ইয়াতে আমাক আলফা দিয়া আছে -4 আৰু বিটা দিয়া আছে 3/2। দিয়া আছে আলফা -4 আৰু বিটা 3/2। আমি যিহেতু এই সূত্ৰটো ব্যৱহাৰ কৰি দ্বিঘাত বহুপদবোৰ উলিয়াম, আমাক আলফা প্লাছ বিটা মানে শূন্য দুটাৰ সমষ্টিৰ মান লাগিব আৰু শূন্য দুটাৰ গুণফল মানে আলফা পূৰণ বিটাৰ মান লাগিব। প্ৰথমতে আমি শূন্য দুটাৰ সমষ্টি আৰু শূন্য দুটাৰ গুণফল উলিয়াই ল'ম। তাৰপিছত আমি এই সূত্ৰটোত বহুৱাই দিলে আমি দ্বিঘাত বহুপদবোৰ পাম। এতিয়াকে আলফা প্লাছ বিটা হ'ব, আলফাৰ মান হ'ল -4 আৰু বিটাৰ মান হ'ল 3/2। ইয়াৰে লখাগু উলিয়ালে আমি 2 পাম, 4 আৰু 2 ইনটু কৰিলে হ'ব 8 + 3। -8 + 3 কৰিলে আমি পাওঁ -5। যিহেতু এটা যোগ আৰু এটা বিয়োগ, আমি বিয়োগ কৰিব লাগিব। ডাঙৰ সংখ্যাটোৰ আগত বিয়োগ আছে, ইয়াতে বিয়োগ বহিব, এইটো -5/2 হ'ল। আলফা প্লাছ বিটাৰ মান পালোঁ আমি -5/2। এতিয়া আমি আলফা বিটাৰ মান উলিয়াই ল'ম, মানে শূন্য দুটাৰ গুণফল, আলফা পূৰণ বিটা। আলফা আছে -4, পূৰণ বিটা আছে 3/2। ইয়াতে আমি 2 কাটিব পাৰোঁ, 2 to 4। আৰু মাইনাছ আৰু প্লাছ পূৰণ কৰিলে হয় -3 আৰু 2 পূৰণ কৰিলে হয় 6। আমি আলফা প্লাছ বিটাৰ মান পালোঁ -5/2 আৰু আলফা বিটাৰ মান পালোঁ -6। এতিয়া আমি এই সূত্ৰটোত বহুৱাই দিলে আমি দ্বিঘাত বহুপদটো পাম। এতিয়াকে দ্বিঘাত বহুপদটো হ'ল কে হ'ল x² - α + β হ'ল x + α β। আমি এই সূত্ৰটো 2 নম্বৰ প্ৰশ্নবোৰ ব্যৱহাৰ কৰি আহিছোঁ, একেধৰণে আমি ইয়াতে কৰিম। ইয়াত অকল তোমালোকে আলফা প্লাছ বিটা আৰু আলফা বিটাৰ মান উলিয়াই ল'ব লাগিব, তাৰপিছৰখিনি একে হ'ব। ইয়াতে কে বহিব x², আলফা প্লাছ বিটাৰ মান আছে -5/2। ইয়াত যদি আমি -5/2 বহাওঁ, মাইনাছ আৰু মাইনাছ, ইটো মাইনাছ আৰু ইটো মাইনাছ, মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে হয় প্লাছ, ইয়াতে প্লাছ বহিব, কাৰণ আলফা প্লাছ বিটাৰ মান -5/2। ইটো মাইনাছ আৰু ইটো মাইনাছ পূৰণ কৰিলে, মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে আমি প্লাছ পাওঁ, এইটো প্লাছ হ'ব, +5/2। আৰু ইয়াতে এক্স আছে, এক্স বহিব, আৰু আলফা বিটাৰ মান পাইছোঁ আমি -6, এইটো মাইনাছ আৰু এইটো প্লাছ, প্লাছ আৰু মাইনাছ পূৰণ কৰিলে মাইনাছ হয়, ইয়াতে -6 বহিব। চ' একেবাৰে সহজ, ইয়াতে আলফা প্লাছ বিটাৰ মান বহুৱাইছোঁ, যিহেতু এইটো -5/2 আছে, মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে প্লাছ হয়, সেইকাৰণে প্লাছ লিখিছোঁ, আৰু আলফা বিটাৰ মান পাইছোঁ আমি -6, আৰু এইটো মাইনাছ আৰু প্লাছ পূৰণ কৰিলে মাইনাছ হয়, সেইকাৰণে আমি মাইনাছ লিখিছোঁ। এতিয়া আমি হৰত পাইছোঁ 2, মানে হৰত 2 আছে, যিহেতু হৰত 2 আছে কেৰ মানটো আমি 2 ধৰিব লাগিব। যেতিয়া কে সমান সমান 2, কেৰ মানটো 2 লৈছোঁ মানে আমি ইয়াৰে গোটেইকেইটা পদকে 2 পূৰণ কৰিম, কাৰণ ইয়াৰে হৰত 2টো আমি আঁতৰাব লাগিব। এই 2 পূৰণ কৰিলে হ'ব 2 × x² + 2 × 5/2x - 2 × 6। ইয়াৰে হৰত যি থাকে সেইটোৱে তোমালোকে কেৰ মান ল'বা আৰু ইয়াৰে গোটেইকেইটা পদক সেই সংখ্যাটোৰে পূৰণ কৰিব, কাৰণ আমি হৰৰ সংখ্যাটো আঁতৰাই দিম। এতিয়া 2 × x² 2x², এইটো 2 আৰু এইটোতো কাটিব পাৰোঁ, এইটো 5 × x 5x আৰু 6 × 2 কৰিলে 12,
এইটোৱে হ'ল উত্তৰ। এতিয়া দুই নম্বৰ প্ৰশ্ন ফাইভ আৰু টু, একেধৰণতে আমি কৰিম। আমাক আলফা ফাইভ দিয়া আছে আৰু বিটা টু। দিয়া আছে আলফা ফাইভ আৰু বিটা টু। প্ৰথমতে আমি আলফা প্লাছ বিটা উলিয়াই লওঁ। আলফা প্লাছ বিটা হ'ব ফাইভ প্লাছ টু, ফাইভ প্লাছ টু কৰিলে আমি পাওঁ ছেভেন। আকৌ এতিয়া আলফা বিটা উলিয়াম। আলফা পূৰণ বিটা হ'ব ফাইভ ইনটু টু, ফাইভ ইনটু টু কৰিলে আমি পাওঁ টেন। মানে শূন্যজোঁটৰ সমষ্টি ছেভেন আৰু শূন্যজোঁটৰ গুণফল টেন। এতিয়া আমি দ্বিঘাত বহুপদৰ সূত্ৰটোত ব্যৱহাৰ কৰিম। দ্বিঘাত বহুপদৰ সূত্ৰটো হ'ল কে হ'ল এক্স স্কুৱেৰ মাইনাছ আলফা প্লাছ বিটা হ'ল এক্স প্লাছ আলফা বিটা। ইয়াতে আলফা প্লাছ বিটা আমি পাইছোঁ ছেভেন। এইটো ছেভেন ইনটু এক্স হ'লে এইটো ছেভেন এক্স হ'ব, আৰু আলফা বিটা মান পাইছোঁ আমি টেন। এতিয়া ইয়াৰ হৰত যিহেতু সংখ্যা নাই, সেইকাৰণে আমি কেৰ মান ওৱান ল'ম। কেৰ মান ওৱান লওঁ মানে এই গোটেইকেইটা পদক আমি ওৱানেৰে পূৰণ কৰিম। গোটেইকেইটা পদক ওৱানেৰে পূৰণ কৰিলে একে থাকিব। যেতিয়া কে সমান সমান ওৱান, এইটো এক্স স্কুৱেৰক ওৱান পূৰণ কৰিলে এইটো এক্স স্কুৱেৰে হ'ব, ছেভেন এক্সক ওৱানেৰে পূৰণ কৰিলে ছেভেন এক্স হ'ব, আৰু টেনক ওৱানেৰে পূৰণ কৰিলে টেন হ'ব। এইটোৱে হ'ল উত্তৰ। এতিয়া তিনি নম্বৰ প্ৰশ্ন ওৱান বাই থ্ৰী আৰু মাইনাছ ওৱান। ইয়াতে আলফাৰ মান দিছে ওৱান বাই থ্ৰী আৰু বিটাৰ মান দিছে মাইনাছ ওৱান। দিয়া আছে আলফা ওৱান বাই থ্ৰী আৰু বিটা মাইনাছ ওৱান। প্ৰথমতে আমি আলফা প্লাছ বিটা উলিয়াই লওঁ। শূন্যজোঁটৰ সমষ্টি ওৱান বাই থ্ৰী প্লাছ মাইনাছ ওৱান। প্লাছ আৰু মাইনাছ পূৰণ কৰিলে আমি মাইনাছ পাওঁ, এইটো হ'ব ওৱান বাই থ্ৰী মাইনাছ ওৱান। এতিয়া লখাগু ওলালে ইয়াতে থ্ৰী হ'ব, ওৱান মাইনাছ থ্ৰী ইনটু ওৱান থ্ৰী। এতিয়া মাইনাছ থ্ৰী আৰু প্লাছ ওৱান কৰিলে আমি পাওঁ মাইনাছ টু, এইটো হ'ব মাইনাছ টু বাই থ্ৰী। শূন্যজোঁটৰ সমষ্টি আমি পালোঁ মাইনাছ টু বাই থ্ৰী। এতিয়া আমি শূন্যজোঁটৰ গুণফল উলিয়াই লওঁ, ওৱান বাই থ্ৰী ইনটু মাইনাছ ওৱান। মাইনাছ ইনটু প্লাছ মাইনাছ, ওৱান ইনটু ওৱান ওৱান, আৰু ইয়াতে তলত থ্ৰী আছে। আলফাৰ পূৰণ বিটা হ'ল মাইনাছ ওৱান বাই থ্ৰী। এতেকে দ্বিঘাত বহুপদটো কে হ'ল এক্স স্কুৱেৰ মাইনাছ আলফা প্লাছ বিটা হ'ল এক্স প্লাছ আলফা বিটা। আলফা প্লাছ বিটাৰ মান পাইছোঁ আমি মাইনাছ টু বাই থ্ৰী। যিহেতু ইয়াতেও মাইনাছ আছে আৰু এইটোও মাইনাছ, মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে এইটো প্লাছ হ'ব, আমি ডিৰেক্ট প্লাছ লিখি দিওঁ, আৰু এইটো আছে টু বাই থ্ৰী এক্স। আকৌ আলফা পূৰণ বিটা আমি পাইছোঁ মাইনাছ ওৱান বাই থ্ৰী, এইটো মাইনাছ আৰু এইটো প্লাছ, প্লাছ ইনটু মাইনাছ মাইনাছ হ'ব, আৰু এইটো হ'ব ওৱান বাই থ্ৰী। এতিয়া হৰত যিহেতু আমি থ্ৰী পাইছোঁ, আমি কেৰ মান থ্ৰী ল'ম আৰু আটাইবোৰ পদক থ্ৰীৰে পূৰণ কৰিম যাতে আমি থ্ৰীটো কেনচেল কৰিব পাৰোঁ। যেতিয়া কে সমান সমান থ্ৰী, এতিয়া হ'ব থ্ৰী ইনটু এক্স স্কুৱেৰ প্লাছ থ্ৰী ইনটু টু বাই থ্ৰী এক্স মাইনাছ থ্ৰী ইনটু ওৱান বাই থ্ৰী। এইটো থ্ৰী ইনটু এক্স স্কুৱেৰ থ্ৰী এক্স স্কুৱেৰ প্লাছ এইটো থ্ৰী আৰু এইটো থ্ৰী আমি কেনচেল কৰিব পাৰোঁ, টু ইনটু এক্স টু এক্স, আকৌ এইটো থ্ৰী আমি কেনচেল কৰিব পাৰোঁ, থাকিলে ওৱান। এইটোৱে হ'ল দ্বিঘাত বহুপদ। এতিয়া চাৰি নম্বৰ প্ৰশ্ন থ্ৰী বাই টু আৰু মাইনাছ টু একেধৰণতে আমি কৰিম। দিয়া আছে আলফা থ্ৰী বাই টু আৰু বিটা মাইনাছ টু। প্ৰথমতে আমি আলফা প্লাছ বিটা উলিয়াওঁ। শূন্যজোঁটৰ সমষ্টি থ্ৰী বাই টু প্লাছ
plus minus 2. Plus or minus form kore minus pao. It over 3 by 2 minus 2. It a yare loha gulia lemi 2 pao. It over 3 minus 2 into 2, 4. Minus 4 plus 3 kore lemi pao minus 1. It over minus 1 by 2. Alpha plus beta mi palo minus 1 by 2. It a mi hoino the gunopon lom. Alpha puron beta. 3 by 2 puron minus 2. It to are to do me cancel go paru at a minus tagile. Minus into plus minus at a minus hobo aru 3. Alpha puron beta hole minus 3. A take a decad bohopot to hole. K whole x square minus alpha plus beta whole x plus alpha puran beta. Alpha plus beta man ami paisu minus 1 by 2. Ito minus, aru formula minus ase, minus aru minus puran kole hai, plus, ito plus hobo, aru 1 by 2. Alpha plus beta man ami minus 1 by 2 bohaisu. আৰু এটা x আছে x পহিব আৰু আলফা পূৰণ বিটা মান পাইছো আমি -3 এটো মাইনাস এটো প্লাস মাইনাস আৰু প্লাস পূৰণ কৰিলে মাইনাস হয় ইয়াতে মাইনাস পহিব আৰু আলফা বিটাৰ মান 3 এতিয়া হৰত যেতিয়া 2 আছে আমি কেৰ মান 2 ধৰিব লাগিব এতিয়া আমি 2 ৰ এগুটিকিটা পদকে পূৰণ কৰিম 2 ইনটু x স্কোৱাৰ plus 2 into 1 by 2x minus 2 into 3 2 into x square koile ami pao 2x square eto 2 I to cancel eta thakile x 3 into 2 koile ami pao 6 eto e hol uttor